নমস্কাৰ হাফব্ৰেইন চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে সো আজি আমি ডিসকাস কৰিব ওলাইছোঁ এমএছ এক্সেলৰ অল প্ৰিভিয়াছ এক্সাম এমচিকিউজ ৰিভিজন পাৰ্ট 2 সো পাৰ্ট 1ত আমি টিল কোৱেশ্চন নম্বৰ 30 ডিসকাস কৰিলোঁ আহক আৰম্ভ কৰোঁ আজিৰ সেশন ফ্ৰম কোৱেশ্চন নম্বৰ 31 আৰু প্ৰথম প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য শৰ্টকাট কি টু হাইলাইট দ্য এন্টায়াৰ কলম তো আপোনালোকে এমএছ এক্সেল শীট এখনত ধৰক কাম কৰি আছে আৰু আপোনালোকে তাৰে কোনোবা এটা ধৰক সেলত আছে আৰু আপোনালোকে যদি এই গোটেই কলমটো ফ্ৰম টপ টু বটম ওভাৰঅল হোল কলমটো যদি আপোনালোকে হাইলাইট বা সিলেক্ট কৰিব বিচাৰে তো আমি কি কৰিম কন্ট্ৰোল প্লাস স্পেস বাৰ যদি প্ৰেছ কৰোঁ গোটেইটো আপোনাৰ হাইলাইট বা সিলেক্ট হৈ যাব হোল কলম ওকে কাৰণে আনসাৰ হ'ব অপচন নম্বৰ ডি কন্ট্ৰোল প্লাস স্পেস বাৰ নেক্সট কোৱেশ্চন টু ৰেকৰ্ড এ সিকোয়েন্স অফ কি ষ্ট্ৰোকস এণ্ড মাউস একশন টু প্লে বেক লেটাৰ উই ইউজ তাৰমানে কি হৈছে কেতিয়াবা আপোনাৰ কি হয় ৰিপিটেডলি কিছুমান কাম কৰোঁতে ৰিপিটেডলি একেখিনি ষ্টেপছ বা একেখিনি প্ৰসেছ আপোনাৰ বাৰম্বাৰ কৰিব লগা হয় যোনটো আপোনাৰ মেনুৱেলি যদি আপুনি একেখিনি কাম বাৰম্বাৰ কৰিবলৈ যায় এটা হেডেক বা এটা বেছি এফৰ্ট লাগে সো আমি এটো কি কৰিব পাৰো আমি এই গুটে হোল সিকোয়েন্স অফ স্টেপস এবিলাক ৰেকৰ্ড কৰি আমি অটোমেট কৰিব পাৰো যাতে পাছত যেতিয়া একেটাই কাম বা একেটাই প্ৰসেছ দৰকাৰ হয় আমি অটোমেটিকলি হে কামটো যাতে হয় ওকে সেটো আমি কৰিম কেনেকে আপোনালোকে যদি এক্সেল শীটৰ ভিউ টেবটোৰ আন্ডাৰত অপচন এটা আছে মেক্ৰোস ইয়াত ৰেকৰ্ড মেক্ৰো আছে দেখিছে তো আমি এই কামটো আপোনাৰ ৰেকৰ্ড মেক্ৰো কৰি কৰিব পাৰো ঠিক আছে এটো আমি আগতে ডিসকাস কৰিছো আনসাৰটো হ'ব কাৰণে অপচন ডি মেক্ৰো ৰেকৰ্ডাৰ সো নেক্সট আপোনাৰ দা সফটওয়্যাৰ হুইচ কন্টেইনস rows and columns are called এটো সিম্পল rows and columns কোড থাকে আমি যোনটো ৰেগুলাৰ ইউজ কৰো দ্যাট ইজ এক্সেল এন্ড এক্সেল ইজ এ স্প্ৰেডশীট প্ৰগ্ৰাম এটো আমি আগতে ডিসকাস কৰিছো নেক্সট কোৱেশ্চন নম্বৰ 4 if 4/6 is entered in a cell without applying any format excel will treat this আপোনালোকে ইয়াত দেখিছে মই এক্সেলত ডাইৰেক্টলি 4/6 কৰি এন্টাৰ যেটা প্ৰেছ কৰো এটো 4th জুন হৈ গল দ্যাট ইজ কি আপোনাৰ 4 is treated as a day আৰু next 6 will be treated as a month so day month এবিলাক কি হয় these are all date হয়নে সো আপোনালোকে বাই ডিফল্ট যদি এনেকে 4/6 এন্ট্ৰি কৰে it will be treated as a date in excel okay so 4/6 to as a fraction treat কৰিবলৈ হলে আপুনি কি কৰিব লাগিব ফৰমেট সেল কৰিব লাগিব ৰাইট ক্লিক কৰি আৰু আপোনালোকে ফৰমেট সেল যদি কৰে আপোনালোকে দেখিছে ফৰমেট সেলৰ আন্ডাৰ নাম্বাৰ ক্যাটেগৰি ইয়াত বিভিন্ন নাম্বাৰছ আছে তাৰে আপুনি যদি ফ্ৰেকশন হিচাপে আপোনাৰ সেট কৰে হে সেলটোত তেতিয়া আপোনাৰ 4/6 will be treated as a fraction and not as a date okay so anyway এখানে আপোনাৰ by default date হিসাবে লব যদি 4/6 এন্ট্ৰি কৰে সো নেক্সট আপোনাৰ কোৱেশ্চন নম্বৰ 35 which of the following syntax is correct regarding sum function in excel এ তিনটা আপোনাৰ সিনট্যাক্স দিয়া আছে সো তিনিওটা আমি চাব চেষ্টা কৰো কোনটো শুদ্ধ হয় ওকে সো ফাৰ্স্টটো আছে আপোনাৰ sum a1, b1 means value of a1 will be added to the value of value of a1 will be added to value of b1 just a দুটা add হ'ব which is a correct syntax okay so next আপোনাৰ আছে syntax to sum a1 is to b9 okay a1 is to b9 মানে আমাৰ এটো হৈছে a1 কিয় a1 এটো সেল a আৰু আপোনাৰ ৰো 1 হয় a1 is to b9 এটো হ'ব b9 তাৰ মানে ওভাৰঅল মোৰ গুটে ৰেঞ্জ টু ভিতৰত যিমান আপোনাৰ নাম্বাৰছ আছে গুটে ৰেঞ্জৰ মোৰ সাম হ'ব is to থকা কাৰণে হয় সো which is also a correct syntax so third syntax to আমি যদি চাও third syntax টো আছে কি a1 is to a9 তাৰ মানে a1 ৰ পৰা a9 ইয়াৰ প্ৰথম সামটো ওলাব তাৰ পিছত আছে কি কমা b1 is to b9 হয়নে তো কমা আপোনাৰ b1 is to b9 মানে ইয়াৰ তেনেকে সাম ওলাব এই দুইটাৰে আপোনাৰ সামটো আপোনাৰ হ'ব ফাইনাল ৰিজাল্ট ওকে সো তেনে হলে আমি যদি চাও এই তিনিওটা আপোনাৰ সিনট্যাক্স হৈছে কারেক্ট ফরম্যাট যেখানে আনসারটো হ'ব অল অফ দি এবভ নেক্সট কোৱেশ্চন which of the following is a correct syntax in excel চাৰিটা সিনট্যাক্স দিয়া আছে গুটেকিটা সিনট্যাক্স আমাৰ ifৰ ওপৰত দিয়া আছে সো ফাৰ্স্ট থিং আমি if কেতিয়া ইউজ কৰো if is used for any logical condition হয়নে তাৰ মানে কি আপোনাৰ ধৰক এটা কন্ডিশন দিলু এই কন্ডিশনটো যদি আপোনাৰ স্যাটিসফাই কৰে তেনে হলে আপোনাৰ ধৰক ৰিজাল্ট এটা লম আমি ৰিজাল্ট 1 হিচাপে ধৰক আৰু যদি সাপোজ আপোনাৰ স্যাটিসফাই নকৰে ঠিক আছে তেনে হলে আপোনাৰ দিব ৰিজাল্ট 2 এনেকুৱাটা যদি আমি কন্ডিশন আপোনাৰ সেট কৰো আমি তেনেকুৱা কন্ডিশনৰ কাৰণে if ইউজ কৰো সো ফৰ এক্সাম্পল আপোনাৰ কোনটো কারেক্ট সিনট্যাক্স হ'ব ঠিক আছে ইয়াত সক আপোনালোকে মোৰ দুটা কলম কনসিডাৰ কৰিছো এটা হৈছে a10 যোনটো হৈছে 54 ইয়াত মই কি দিছো if ঠিক আছে a10 তাৰ মানে if 54 ঠিক আছে গ্ৰেটাৰ দেন ইকুৱেল টু b10 মানে 22 হয়নে তেনে হলে আপোনাৰ যদি এটো স্যাটিসফাই কৰে কন্ডিশনটো আপোনালোকে কি কৈছে আপোনাৰ ৰিজাল্ট এটা দিব দ্যাট ইজ ট্ৰু ৰিজাল্ট দিব বুলি কৈছো যদি স্যাটিসফাই নকৰে মই কৈছো ফলস ৰিজাল্ট দিব দ্যাট ইজ ৰিজাল্ট 2 হয়নে আৰু ব্ৰেকেট ক্লোজ কৰিছো তাৰ মানে আমাৰ সিনট্যাক্সটো কি হৈছে ইকুৱেল টু if আপোনাৰ লজিক্যাল কন্ডিশন দিছো কমা দিছো তাৰ পাছত ৰিজাল্ট 1 কমা ৰিজাল্ট 2 ব্ৰেকেট ক্লোজ হয়নে সো এটো হৈছে আপোনাৰ কারেক্ট ফরম্যাট আৰু মই যেতিয়া এন্টাৰ কৰো এন্টাৰ কৰাৰ লগে লগে আপোনাৰ
ট্ৰু ভেলিউ দিছে তাৰমানে কি 54 ইজ গ্ৰেটাৰ দেন 22 কণ্ডিশ্যনটো ছেটিছফাই কৰিছে কাৰণে মোৰ ভেলিউ দিছে ট্ৰু হয়নে যদি ছাপোজ ছেটিছফাই নকৰা হ'লে মোৰ ফল্ছ দিলে হয় চ' এনিৱে তো আমাৰ কাৰেক্ট চেণ্টেন্সটো কি হ'ব ইফ লজিকেল টেষ্ট কমা ভেলিউ 1 ভেলিউ 2 আৰু এইটো ব্ৰেকেট ক্লোজ কৰিছে সেইকাৰণে আপোনাৰ কাৰেক্ট চিনটেক্স উইল বি অপশ্যন এ নেক্সট কুৱেশ্যন নম্বৰ 37 হোৱাট ইজ এন এক্সাম্পল অফ ফাংচন চ' আপোনাৰ ফাৰ্ষ্ট থিং ফাংচন এটা হ'বলৈ হ'লে সদায় ইকুৱেল দি ষ্টাৰ্ট হ'ব ফৰ্মুলাও ইকুৱেল দি ষ্টাৰ্ট হ'ব বাট ফাংচন আপোনাৰ কি হয় অলৰেডি ৰেডিমেড যোনবিলাক ফাংচনছ আছে হয়নে এনেই ছাপ'জ আপোনালোকে যদি চাই মই ইয়াত এক্সেলত ইকুৱেল টু এ যদি টাইপ কৰোঁ এ ৰিলেটেড যিমান আমাৰ ফাংচনছ আছে এক্সেলৰ সকলোবিলাক লিষ্ট আহিছে হুইচ ইজ ৰিপ্ৰেজেণ্টেড বাই এফ এক্স হয়নে চ' তেনেকৈ আপুনি বি চি যিমান আছে দি চাব নিজে এবাৰ এইটো ট্ৰাই কৰি চাব বাট এনিৱে আমি যিহেতু কৈছোঁ ইকুৱেল এটা লাগিব ইয়াত ইকুৱেল নাই সেইকাৰণে এইটো নহ'ব আৰু ইকুৱেল টু a1 প্লাছ a2 ইজ নট এ ফাংচন a1 প্লাছ a2 ইজ যে কি আপোনাৰ ফৰ্মুলা আপুনি কি কৰিছে ফৰ্মুলা এটা বনাইছে য'ত ভেলিউ অফ a1 আৰু ভেলিউ অফ a2 আপুনি প্লাছ কৰিছে হয়নে চ' এইটো আপোনাৰ ফাংচন নহয় চ' থাকিলেগে কি ফাংচন আপোনাৰ এটা এইটো বাট ইকুৱেল টু এড আপোনাৰ ফাংচন নাই আপোনালোকে যদি চাই ইয়াত এ আপোনাৰ যদি চাই ইয়াত ক'তো আপুনি এড নাপায় ঠিক আছে আপোনালোকে আৰু ইয়াত ডাউন ইয়াত লিষ্টখন আৰু তললৈ চাব পাৰে চ' আপোনাৰ চাম কৰিবলৈ হ'লে ফাংচনটো কি হৈছে চাম ইকুৱেল টু আপোনাৰ ইয়াত ভেলিউকেইটা হয়নে তো আপোনাৰ সেইকাৰণে এইটোও নহ'ব কাৰেক্ট ফাংচনটো হ'ব আপোনাৰ ইকুৱেল টু চাম a1 ইজ টু a2 হয়নে চ' নেক্সট সেইকাৰণে আপোনাৰ কুৱেশ্যন নম্বৰ 38 হুইচ অফ দ্য ফলোয়িং ইজ নট ট্ৰু এবাউট ফাইণ্ড এণ্ড ৰিপ্লেচ ইন এক্সেল ফাইণ্ড এণ্ড ৰিপ্লেচ সকলোৱে গম পাইছে আমি যিকোনো ৱৰ্ক বুক হ'ব পাৰে বা আপোনাৰ শ্বীট এখনৰ ভিতৰত আমি কিবা এটা বস্তু চাৰ্চ কৰি মেলি যদি আমি পাওঁ সেই চাৰ্চ কৰি আপোনাৰ তাৰ এটা কিবা এটা বেলেগ ৰিপ্লেচ কৰিব পাৰোঁ হয়নে চ' আপোনাৰ কণ্ট্ৰল প্লাছ যদি এফ আপোনালোকে প্ৰেছ কৰে আপোনালোকৰ ফাইণ্ড এণ্ড ৰিপ্লেচ ডায়লগ বক্সটো ওলায় চ' আপোনালোকৰ ইয়াত সুধিছে এই ফাইণ্ড এণ্ড ৰিপ্লেচ ডায়লগ বক্সটোৰ আপোনাৰ ইয়াত 4টা চেণ্টেন্স দিয়া আছে বা 4টা ষ্টেটমেণ্ট আছে কোনটো নট ট্ৰু ডেট ইজ ফল্ছ ষ্টেটমেণ্ট ফাৰ্ষ্ট থিং কৈছে আপোনাৰ ইউ কেন চাৰ্চ ফৰ বোল্ড এণ্ড ৰিপ্লেচ উইথ ইটালিক্স অ'কে চ' ইয়াত আপোনাৰ দুটা কথা আছে চাওক আমি যদি এজ এ ৱৰ্ড আমি বোল্ড বুলি ৱৰ্ডটো বিচাৰি মেলি তাক আপোনাৰ য'ত বোলে বোল্ড ৱৰ্ডটো পাব তাত বোলে আপুনি ইটালিক্সত আপোনাৰ ৱৰ্ডলৈ কনভাৰ্ট কৰি দিব তেতিয়া আপোনাৰ কথাটো বেলেগ ইয়াছ ইট ইজ পচিবল ৱৰ্ড আপোনাৰ বোল্ড থাকিব লাগিব বাট ইয়াত এইটো কথা নাই কোৱা আপোনাক কৈছে যে বোল্ড ফৰ্মেট আমি যেতিয়া আখৰ এটা আপোনাৰ বোল্ড আপোনাৰ থাকে এনেকুৱা বোল্ড আখৰবিলাক বিচাৰি আমি যি বোল্ড আছে আমি এইটো ইটালিক্সলৈ এনেকৈ আপোনাৰ কনভাৰ্ট কৰিব লাগিব চ' এই কামটো আপুনি যদি চাই ইয়াত ফাইণ্ড এণ্ড ৰিপ্লেচ বক্সত আপোনালোকে ইয়াত ক'তো সেনেকুৱা অপশ্যনছ নাপায় অ'কে চ' হুইচ ইজ এট ফল্ছ ষ্টেটমেণ্ট তাৰ নেক্সট ষ্টেটমেণ্টটো চাওঁ ইউ কেন ডিচাইড ৱেডাৰ টু লুক ফৰ দ্য হোল ৱৰ্ড অৰ নট ছাপ'জ মই কথাটো কৈছোঁ এপল APPLE এপল আপুনি ৱৰ্ডটো বোলে ইয়াত চাৰ্চ কৰিব লাগে বাট এপেলৰ আপুনি ডাবল ই নিলিখি আপুনি যদি ফাইণ্ড অকল APP যদি বিচাৰে আপোনাৰ ইট ইজ পচিবল আপুনি আধা ৱৰ্ডটো পাব তাৰ অকল আপোনাৰ গোটেই ৱৰ্ডটোত য'ত আপোনাৰ APP আপোনাৰ থাকিব চব চাৰ্চ হৈ যাব অ'কে চ' এইটো পচিবল হয় ইউ কেন চাৰ্চ ইন ফৰ্মুলা টু লুক ইন ফৰ্মুলাছ আছে দেখিছে আমি ফৰ্মুলাও বিচাৰিব পাৰিম ইউ কেন চাৰ্চ বাই ৰ'জ ইয়াত দেখিছে ৰ'জ আছে অৰ কলমছ আপুনি ৰ'জৰ জেগাত নেক্সট অপশ্যন আপুনি কলমো ইয়াত চিলেক্ট কৰিব পাৰে এণ্ড অৰ ছিটছ ইয়াত ছিটছো আছে হয় তেনেহ'লে তিনিটা ষ্টেটমেণ্ট ট্ৰু বাট ষ্টেটমেণ্ট 1 ডেট ইজ ইউ কেন চাৰ্চ ফৰ বোল্ড এণ্ড ৰিপ্লেচ উইথ ইটালিক্স ইজ নট এ ট্ৰু ষ্টেটমেণ্ট চ' নেক্সট আপোনাৰ কুৱেশ্যন নম্বৰ 39 হোৱাট ইজ এন এক্সাম্পল অফ ফৰ্মুলা চ' আমি এতিয়াই চাইছিলোঁ ৰাইট ফৰ্মুলা আপোনাৰ কি হ'ব এইটো নহয় ফৰ্মুলা এইটো নহয় চ' আপোনাৰ যদি চাই ইকুৱেল টু এড a1 এইটো ৰং চিনটেক্স ইকুৱেল টু চাম হ'ব লাগিব হুইচ ইজ এ ফাংচন ফৰ এডিং আৰু ইয়াত ফৰ্মুলা কৰিবলৈ হ'লে ইকুৱেল টু a1 প্লাছ a2 তাৰমানে দিছ ইজ দ্য কাৰেক্ট ফৰ্মুলা ভেলিউ অফ a1 উইল বি এডেড টু দ্য ভেলিউ অফ a2 চ' আনচাৰ হ'ব কাৰণে অপশ্যন নম্বৰ এ অ'কে ইয়াত যদি চাই ইয়াত আপোনালোকে ফৰ্মুলা মই ইয়াত ট্ৰিট কৰিছোঁ দেখিছে ইকুৱেল টু a1 ইয়াৰ ভেলিউটো মই কি কৰিছোঁ প্লাছ কৰিছোঁ আপোনাৰ b3 লগত আকৌ ডিভাইড কৰিছোঁ উইথ a5 আকৌ ইনটু কৰিছোঁ উইথ আপোনাৰ a6 আৰু a9 ব্ৰেকেট এনেকৈ ফৰ্মুলা এটাক মই এনেই ছাপ'জ ক্ৰিয়েট কৰি ইয়াত এণ্টাৰ যেতিয়া কৰিছোঁ 592.25 ওলাইছে হয়নে আপোনালোকে তেনেকৈ এজ পাৰ ইয়ৰ ৰিকুৱাৰমেণ্ট আপুনি ভেলিউকেইটা বেচিছত যোনটো কলমত যি ফৰ্মুলা লাগে ক্ৰিয়েট কৰিব পাৰে চ' নেক্সট কুৱেশ্যন নম্বৰ 40 While finding and replacing some data in Excel, which of the following statement is valid? আমাৰ অলপ আগতে ফল্ছ ষ্টেটমেণ্ট আপোনাৰ সুধিছিলে ইয়াত এতিয়া এই 4টা ষ্টেটমেণ্টৰ ভিতৰত কোনটো ট্ৰু ষ্টেটমেণ্ট সুধিছে অ'কে চ' ইয়াত কৈছে ইউ কেন ফাইণ্ড এণ্ড ৰিপ্লেচ উইদিন দ্য শ্বীট অৰ ৱৰ্কবুক য়েছ আমি উইদিন শ্বীট অৰ ৱৰ্কবুকত কিবা এটা ফাইণ্ড কৰি ৰিপ্লেচ কৰিব পাৰিম এক্সেল ডাজ নট হেভ অপশ্যন টু মেটচ কেছ অৰ ফাইণ্ড আপোনাৰ এক্সেল ইয়াত ফাইণ্ড অপশ্যন আছে মেটচ কেছ অপশ্যন আছে বাট ইয়াত ডাজ নট হেভ কৈছে তো এইটো ৰং ষ্টেটমেণ্ট ব'থ আৰ ভেলিড এইটো এতিয়া ইয়াত ভেলিড নহয় এইটো ষ্টেটমেণ্ট নান আৰ ভেলিড এইটো কাম নিদিয়ে চ' এনিৱে সেইকাৰণে আপোনাৰ ট্ৰু বা আপোনাৰ ভেলিড ষ্টেটমেণ্ট ইজ অপশ্যন এ চ' নেক্সট আপোনাৰ কুৱেশ্যন নম্বৰ 41
where a row and column meet, what do you call them? য'ত row আৰু column meet হয় এইটো কি বুলি কওঁ আমি? Basic unit of any spreadsheet or MS Excel, it is a cell, হয় নে? सबसे main basic unit. So next আপোনাৰ question number 42, the shortcut key Ctrl+R is used in Excel too. So আপোনালোকে ইয়াত চাওক, মই ইয়াত शीटত এটা এইটো গোটে ইয়াত এন্ট্ৰি কৰি থৈছো, ডেটা ইয়াত এন্ট্ৰি কৰি থৈছো। মই এতিয়া ধৰক ইয়াৰ পৰা এনেকৈ সিলেক্ট কৰিলো, ইয়াত এইটো ব্ল্যাঙ্ক আছে ৰাইট। মই যদি সিলেক্ট কৰি Ctrl+R কৰো কি হ'ল, আপোনাৰ এই গোটে যোনবিলাক আপোনাৰ ভ্যালুজ আছে ইয়াত ব্ল্যাঙ্ক সেলস খিনিত ফিল আপ হৈ গ'ল। দ্যাট মিন্স মোৰ টোটাল সিলেকশনৰ সবচে যোনটো লেফট মোস্ট আপোনাৰ সেলস থাকিব, তাত যি ভ্যালু থাকে তাৰ যিমান আপোনাৰ এৰিয়া লাগে মই সিলেক্ট কৰিম, গোটে ৰাইট ডাইৰেক্টলি তাৰ নেক্সট ৰাইট সেলস বিলাকত ফিল আপ হৈ যাব। ওকে, সো এখানে আনসাৰটো অপশন নম্বৰ সি, ফিল দা সিলেকশন উইথ এক্টিভ সেলস টু দা রাইট ইজ দা কারেক্ট আনসার। Next 43, which of the following is not a term of MS Excel? Cell is a term, row is a term, column is a term, document is not a term. Next 44, how can you update the values of formula cells if auto calculate mode is in Excel is disabled? So আপোনালোকে যদি চাই সৰি আপোনালোকে যদি চাই ইয়াত এক্সেলত যদি আপোনালোকে yes এক্সেলত যদি আপোনালোকে ফৰ্মুলাত যদি আপোনালোকে প্ৰেছ কৰে, ফৰ্মুলা টেবৰ আন্ডাৰত আপোনালোকৰ ক্যালকুলেট নাও বুলি এটা অপচন পাব। ঠিক আছে, ইয়াত কামটো কি হয় সুধিছে চাওক, ক্যালকুলেট দি এন্টায়াৰ ওয়ার্কবুক নাও, you only need to use this if automatic calculation is turned off, shortcut to কৈছে F9। ঠিক আছে, সো এটা কথাটো হল আপোনাৰ এনেকুৱা এটা বাটন কাম কেনেকুৱা কামত আহে। ঠিক আছে, সো আপোনাৰ হৈছে যেতিয়া আপুনি ধৰক ওয়ার্কশিটত আপোনাৰ বিভিন্ন ফৰ্মুলা লগাই থৈছে, ধৰক এই ফৰ্মুলা বিলাকৰ যোনবিলাক ফৰ্মুলাত ভ্যালুজ আছে, ঠিক আছে, এইবিলাক বোলে আপোনাৰ ডাইনামিক বা আপুনি সাপোজ বোলে চেঞ্জ কৰি থৈছে কিবা এটা ফৰ্মুলা। ওকে, সো আপোনাৰ এই গোটেই চেঞ্জৰ বেসিছত আপোনাৰ ফৰ্মুলাৰ যোনটো ৰিজাল্ট বা আপোনাৰ ভ্যালু হ'ব, এই ভ্যালুটো আপোনাৰ তেনেকৈ আপডেট হ'ব লাগিব ৰাইট, বা চেঞ্জ হ'ব লাগিব। বাট আপোনাৰ যদি আপডেট নহয়, আপোনাৰ অটোমেটিক আপডেটটো বাই চান্স যদি অফ কৰি থৈছে, তেনেহ'লে আপুনি কি কৰিব লাগিব, বাৰম্বাৰ আপুনি মেনুৱেলি আহি এই বাটনটো ক্লিক কৰিব লাগিব ৰাইট, যাতে আপোনাৰ ফৰ্মুলাবিলাক আপডেটেড থাকে। সো আপুনি বাটন ইয়াত ক্লিক নকৰি ডাইৰেক্টলি যদি শৰ্টকাট F9 প্ৰেছ কৰে, তেতিয়া আপোনাৰ অটো ক্যালকুলেট আপোনাৰ এনেবল হ'ব। ওকে, হেতুৱে কোৱেশ্চন সুধিছে, শৰ্টকাট কি ফৰ অটো ক্যালকুলেট ইন আদাৰ ওয়ার্ডস। সো নেক্সট আপোনাৰ 45, হুইচ চাৰ্ট কেন বি ক্ৰিয়েটেড ইন এক্সেল? এৰিয়া চাৰ্ট কি হয়, আপোনাৰ এনেকৈ এৰিয়া থাকিব। ওকে, এইটো এৰিয়া বিভিন্ন এৰিয়া থাকিব, এইটো বেলেগ কালাৰ, এইটো এনেকৈ এৰিয়া থাকে আপোনাৰ। ইট ইজ পসিবল। লাইন যদি কয় আপোনাৰ ডট কানেক্ট হ'ব, এইটো হৈছে লাইন, বিভিন্ন লাইন। তেনেকৈ পাই যদি চাই, এইটো পাই হয়নে, সকলোৱে গম পাইছে, বহুতবাৰ ডিসকাস কৰিছোঁ আমি এইবিলাক সকলো বস্তু। অল অফ দিছ হ'ব এখানে আনসাৰ। সো নেক্সট আপোনাৰ হোৱাট ইজ এন্টাৰ্ড বাই দ্য ফাংশন ইকুৱেল টু টুডে, এইটো ফাংশনেৰে কি ৰিটাৰ্ণ কৰিব আপোনালোকে যদি চাই, ৰিটাৰ্ণস দ্য কাৰেণ্ট ডেট ফৰমেটেড এজ ডেট। তাৰমানে আপোনাৰ এইটো যদি এন্ট্ৰি কৰে, আপোনাৰ ডেটটো দিব, ডেট মান্থ এণ্ড year, বাট এট দ্য সেম টাইম এই যোনটো সেল থাকিব, এইটো ডাইৰেক্টলি আপোনাৰ কি হ'ব, ডেট ফৰ্মেটত থাকিব। ওকে, যেনেকৈ আপোনালোকে দেখিছিলে কাৰেন্সি নাম্বাৰ বিভিন্ন কেটেগৰিজ আছিলে, এইটো ডেট ফৰ্মেটত হৈ যাব। ওকে, সো তেনেহ'লে আপোনালোকে যদি ইয়াত এন্ট্ৰি কৰে, আপোনাৰ এণ্টাৰ মাৰিলে দেখিছে মোৰ ইয়াত ডেটটো আপোনাৰ আহি গৈছে হয়নে। সো তেনেহ'লে আপোনাৰ অপশ্যনছবিলাক যদি চাই, দ্য ডেট ভেলিউ ফৰ দ্য ডে একৰ্ডিং টু দ্য ছিষ্টেম ক্লক। তো আপোনাৰ ছিষ্টেমত যেনেকৈ আপুনি ফৰ্মেটটো এপ্লাই কৰি থৈছে, ধৰক ডেট মান্থ নাথাকি কিবা বেলেগ ফৰ্মেটত যদি দি থৈছে, সেইটো ফৰ্মেটতে ল'ব। বাট যিয়ে হওক নহওক আপোনাৰ ডেটটো এণ্ট্ৰি হ'ব। ঠিক আছে, ডেট ভেলিউ অফ দ্য ডে। ওকে, সো আপোনাৰ নেক্সট অপশ্যন আছে, এইটো ট্ৰু বাৰু। নেক্সট কৈছে দ্য টাইম ভেলিউ একৰ্ডিং টু ছিষ্টেম ক্লক। টাইম ভেলিউ নহয়, আমাৰ ডেট ভেলিউ পাম আমি, তো এইটো নহয়। টুডেজ ডেট এজ টেক্সট ফৰ্মেট, ইয়েছ টুডেজ ডেট পাম, বাট নট ইন টেক্সট ফৰ্মেট। ইয়াত দেখিছে নহয়, ডেট ফৰ্মেটত হৈ যাব আপোনাৰ চেলটো। সো ইট ইজ নট ট্ৰু, অল অফ দ্য এবভটো নহ'ব, সেইকাৰণে আনচাৰটো হ'ব আপোনাৰ অপশ্যন নম্বৰ এ। সো নেক্সট আপোনাৰ কোৱেশ্চন নম্বৰ 47, Ctrl+D শৰ্টকাট কি ইন এক্সেল উইল। অলপ আগতে Ctrl+R চাইছিলোঁ, ৰাইট চাইডে আপোনাৰ ফিল আপ কৰে। সো ইয়াত যদি আপোনালোকে চাই, মই কিছুমান ভেলিউ এন্ট্ৰি কৰি থৈছোঁ ৰাইট। ইয়াত মোৰ যেনেকৈ 54, 22, 22 ইয়াত মই সিলেক্ট কৰিলোঁ। সিলেক্ট কৰি আপোনালোকে ইয়াত ব্লেংক কেইটা আছে, মই যদি ইয়াত এতিয়া Ctrl+D কৰোঁ, D ফৰ আপোনাৰ কি হয়, ডাউন হয়নে, আৰু R ফৰ আপোনাৰ ৰাইট হয়। ওকে, কাম একেটাই হ'ব, কিন্তু কামটো কি হ'ব, ইয়াত আপোনাৰ ওপৰৰ টপ মোষ্ট চেলৰ যিকেইটা ভেলিউ থাকে, তাৰ তলৰ য'লৈকে সিলেক্ট কৰিছে সেইবিলাক ফিল আপ হৈ যাব। যেনেকৈ আপোনাৰ ইয়াত দেখিছে, ইয়াত 54, 22, 22 ওপৰৰ ভেলিউকেইটা তলত ফিল আপ হৈ গৈছে হয়নে। সো তেনেহ'লে আপোনাৰ ইয়াত অপশ্যনছকেইটাৰ ভিতৰত আনচাৰটো কোনটো কাৰেক্ট হ'ব, ফিল ডাউন ইন দ্য সিলেকশ্যন। ওকে, অপশ্যন চি উইল বি দ্য আনচাৰ। সো নেক্সট আপোনাৰ কোৱেশ্চন নম্বৰ 48, হোৱাট ইজ দ্য কাৰেক্ট ৱে টু ৰিফাৰ দ্য চেল A10 অন sheet 3। ভাল ধৰণে মন দিব, ফ্ৰম sheet 1। ঠিক আছে, আকৌ এবাৰ পঢ়িছোঁ, হোৱাট ইজ দ্য কাৰেক্ট ৱে টু ৰিফাৰ দ্য চেল A10 অন sheet 3 ফ্ৰম sheet 1। তাৰমানে আপুনি ধৰক sheet 1 এখনত কাম কৰি আছে, আপোনাক এই কাম কৰি থাকোঁতে ধৰক কিবা এটা ফৰ্মুলা বোলে, আপোনাৰ কিবা ফৰ্মুলাটোত বোলে কিবা এটা ভেলিউ দিব লাগে। এই ভেলিউটো আপুনি এটা চেলৰ পৰা ৰেফাৰ কৰিব বিচাৰিছে, ক'ৰ পৰা কৰিব বিচাৰিছে, A10 অন sheet 3। তাৰমানে আপোনাৰ sheet 3খনৰ A10 চেলৰ যোনটো ভেলিউ আছে, সেই ভেলিউটো আপুনি ইয়াত ৰেফাৰ কৰিব বিচাৰিছে।
ঠিক আছে সো আপোনাৰ ফৰ্মুলাটো তেতিয়া কি হ'ব আপোনাৰ ফৰ্মুলাটো হ'ব কোনখন শীটৰ পৰা ল'ব বিচাৰিছে হেতু প্ৰথম লিখিব দ্যাট ইজ শীট 3 ঠিক আছে আৰু কোনটো সেল ল'ব বিচাৰিছে সেই সেলটো লিখিব A10 মাজত এটা এক্সক্লামেশন মাৰ্ক হ'ব শীট 3 জাগাত যদি আপুনি XYZ দিয়া থাকে শীটৰ নামটো এক্সক্লামেশন মাৰ্ক দি ইয়াত যোনটো সেল লাগে ধৰক B15 লাগে তেনেকে দি দিব ওকে সো এখানে আপোনাৰ ইয়াত কাৰেক্ট ফৰমেটটো কি হ'ব অপচন A শীট 3 এক্সক্লামেশন A10 ঠিক আছে So next apna 49 in order to perform a calculation in a spreadsheet you need to use a calculation apuni koribo karone ki lage table lage ni no field nohoy variable nohoy apunar answer to hobo formula lage amak calculation or karone so what does count a function do so count a function to ki kore count a function to apnaloke jodi sai equal to count যদি দিয়ে আপোনালোকে ইয়াত count a count blank count if s এবিলাক বিভিন্ন পাব বাট আমাক খুদিছে count a counts the number of cells in a range that are not empty ধৰক মই আপোনাৰ ইয়াৰ পৰা ইয়ালৈকে এনেকৈ দীঘলীয়াকৈ সিলেক্ট কৰোঁ তেতিয়া আপোনাৰ আনসাৰটো কি দিব 1 2 3 এনেকৈ 4 5 6 7 8 9 10 11 12 13 14 15 16টা আপোনাৰ ভ্যালু 16 বুলি দিব এইকিটা আপোনাৰ কাউন্ট নহয় এম্পটি সেলস বিলাক ওকে সো সিমিলাৰ তেনেকৈ অকল কাউন্টটো যদি আপুনি ইয়াত দিয়ে অকল কাউন্টাৰে কি কৰে আপোনাৰ অনলি নাম্বাৰ থকা সেলস বিলাক কাউন্ট ইয়াত যদি মোক কবাত a আছে কবাত প্লাস কবাত এনেকে ষ্টাৰ মাৰ্ক কিবা থাকে একিটা কাউন্ট নহয় এম্পটি কিটাও কাউন্ট নহয় অনলি নাম্বাৰস ঠিক আছে কাউন্ট দ্য সেলস দ্যাট কন্টেইনস অনলি নাম্বাৰস কাউন্ট a আপোনাৰ নন এম্পটি সেলস কাউন্ট ব্ল্যাঙ্ক এ আপোনাৰ এম্পটি সেলস কাউন্ট কৰিব কাউন্ট ইফ কব আপোনাৰ কি ইফ কন্ডিশন এটা লগাই থৈছে সেই কন্ডিশনটো ৰেঞ্জটো যোনটো আপোনাৰ সেলসত আহিব যোনকিটা ৰেঞ্জ আহিব সেই ৰেঞ্জটো কাউন্ট কৰিব কাউন্ট ইফ s বুলি যদি কয় তাৰ মানে অকল কন্ডিশন যোনটো সেলত স্যাটিসফাই হ'ব হেতু কাউন্ট আহিব ঠিক আছে সো এনিৱে তেনেহলে আপোনাৰ আনসাৰটো কি হ'ব count a function counts non-empty cells option D hobo amar answer so next apna question number 51 formatting a cell in currency you can specify so eketai formatting keneke koru ami juntu cellot apnar format koribo bisarise here right click jodi kore apnar main shortcut menu format cell click jodi kore apnalokor format cell dialog box to ulabo jor apnalokor category currency jodi option to choose kore apnaloke yat saise কি কি আপোনালোকে কৰিব পাৰে ইয়াত স্যাম্পল এটা আছে ডেসিমেল সেটিং কৰিব পাৰে সিম্বল সেটিং কৰিব পাৰে নেগেটিভ নাম্বাৰ কৰিব পাৰে হয়নে সো তেনেহলে আমাৰ ইয়াত অপচনস কিটা যদি চাও ডেসিমেল পাৰিব কারেন্সি সিম্বল পাৰিব both of the above পাৰিব none of the above নহয় এখানে আনসার হ'ব অপচন সি সো নেক্সট আপোনাৰ 52 if the values in A1 is MCQ তাৰমানে সেল A ত আপোনাৰ MCQ আছে যেনেকৈ মই এন্ট্ৰি কৰি থৈছো and B1 is question ঠিক আছে আপোনাৰ B1 ত question আছে which function will return MCQ at question আপোনালোকৰ তেনেহলে কি A1 আৰু আমি B1 টো কি কৰিব কৈছে জয়েন কৰিব কৈছে but at the same time মাজত add এটা এক্সট্ৰা আপোনাৰ কিবা এটা আপোনাৰ ইয়াত এড কৰিব লাগিব হয়নে এটা এড কৰিব লাগিব ওকে সো এনেকুৱা এটা আপুনি যদি কৰিবলৈ হয় কেনেকৈ কৰিব সো ইয়াত সক ইয়াত মই কি কৰিছো সেল A1 ইকুৱেল টু লিখি সেল A1 দিলো A1 মানে MCQ লব তাৰ পিছত আমি দিম কি এন্ড দিম ওকে আৰু যেহেতু আপোনাৰ কি আছে A টো এক্সট্ৰা আছে কাৰণে মই ইনভাৰ্টেড কমাৰ ভিতৰত আপোনাৰ লিখিছো আৰু একে আকৌ এন্ড দি এবাৰ মই B1 দিছো বা এন্টাৰ কৰি দিয়া লগে লগে আপোনালোকে যদি চাই ইয়াত মোৰ কি আহিলে MCQ এট কোৱেশ্চনছ তাৰ মানে এটো আপোনাৰ A1 ৰ ভ্যালু এটো আপোনাৰ B1 ৰ ভ্যালু আৰু এটো আপোনাৰ এক্সট্ৰা যোনটো ইনভাৰ্টেড কমাত দিছিলো এন্ড দিয়াৰ কাৰণে আপোনাৰ এটো কি হল জয়েন হৈ গল এটা সিঙ্গল টার্ম হৈ গল হয়নে ইয়াত কনফার্ম যদি কৰিব বিচাৰে ফৰ্মুলাটো কি লগাইছো এটো আপোনালোকে চাব পাৰে ওপৰত ঠিক আছে সো তেনেহলে আনসাৰটো কারেক্ট আনসাৰটো কি হ'ব কারেক্ট আনসাৰ হ'ব অপচন সি A1 এন্ড ইনভাৰ্টেড কমাৰ ভিতৰত এট আকৌ এন্ড B1 So next up now 53 which of the following is not an option of spelling dialog box or কোনটো অপশন নহয় বুলি কৈছে তো আপোনালোকে ইয়াত দেখিছে স্পেলিং ডায়লগ বক্স আপোনালোকে সিলেক্ট কৰি F7 যদি কৰে শর্টকাট কি হয় ইয়াত আছে বিভিন্ন অপশনস ইগনোৰ অল এড টু ডিকশনাৰি চেঞ্জ অল অটো কাৰেক্ট আনডু লাষ্ট কেনসেল অপশনস তারপর আপোনাৰ ইয়াত সাজেশন কিবা কিবি আৰু নট ইন ডিকশনাৰি এইবিলাক অপশনস আছে তো আপোনালোকে যদি চাই আমি ইগনোৰ অল পালো চেঞ্জ পালো ৰাইট ইগনোৰ ওয়ান্স ইগনোৰ অল চেঞ্জ পালো বাট এডিট অপশনটো নাথাকে So next 54 if particular workbook have to open each time when Excel is started where that workbook should be placed so question to ভাল ধৰণে মন দিব very important question আপোনালোকে যেতিয়া এক্সেল ফাইলটো খুলে এপ্লিকেশনটো খুলে বাই ডিফল্ট যদি আপোনালোকৰ এখন কাস্টম সাপোজ আপোনালোকৰ নিজৰ এটা ওয়ার্কবুক বাৰম্বাৰ যেতিয়া ওয়ার্কবুক খুলে আপোনালোকে যদি এই ওয়ার্কবুকখনে বলে পার্টিকুলার ওয়ার্কবুকখনে খুল খাব লাগিব নিউ বা আপোনাৰ ব্ল্যাঙ্ক ফাইল যাতে খুল নাখায় ঠিক আছে যেনেকৈ নিউ ক্ৰিয়েট কৰিলে আপোনালোকে এখন ব্ল্যাঙ্ক ওয়ার্কবুক বা নতুন শীট এখন খুল খায় হয়নে বাট এইটো নকৰি বলে মই প্ৰত্যেকবাৰে মোৰ পার্টিকুলার এখন ওয়ার্কবুক মই বনাই থৈছো যিয়ে হক নহক সেইখন ওয়ার্কবুকে খুলিব লাগিব বাই ডিফল্ট সো এইটো আপুনি কেনেকৈ কৰিব ঠিক আছে কেনেকৈ কৰিব মানে ইয়াত কৈ দিছে আপোনাৰ যে
ৱৰ্কবুকখন প্লেচ কৰি দিব লাগিব আমি কিন্তু ক'ত প্লেচ কৰিব লাগিব ক'ত আপোনাৰ প্লেচ কৰিব লাগিব সুধিছে where that workbook should be placed ইয়াত কিছুমান ফোল্ডাৰ দিয়া আছে অটো EXEC ফোল্ডাৰ অটো ষ্টাৰ্ট ফোল্ডাৰ এক্সেল ষ্টাৰ্ট ফোল্ডাৰ আৰু XL ষ্টাৰ্ট ফোল্ডাৰ ঠিক আছে তো আপোনালোকে যদি চাই ফাৰ্ষ্ট থিং মই আনসাৰটো আপোনালোকক কৈছোঁ যে আনসাৰটো হ'ব এক্সেল ফোল্ডাৰ ঠিক আছে এইটো এক্সেল ষ্টাৰ্ট ফোল্ডাৰ XL ষ্টাৰ্ট ফোল্ডাৰ আৰু এই ষ্টাৰ্ট ফোল্ডাৰটো আপুনি প্ৰথম ইয়াৰ ক'ত আছে এই ফোল্ডাৰটো বিচাৰি পাব লাগিব ৰাইট তেতিয়াহে আপুনি আপোনাৰ ৱৰ্কবুকটো ইয়াত আপোনালোকে প্লেচ কৰিব পাৰিব এই ফোল্ডাৰটোত হয়নে বাট এতিয়া আপোনাৰ ক'ত আছে আপোনাৰ কম্পিউটাৰত সেইটো কেনেকৈ বিচাৰিব আপোনালোকে এক্সেল ফাইলখন খুলি আপোনাৰ এক্সেল ফাইল বাটনটোত যদি প্ৰেছ কৰে লিষ্টখন ওলাব ৰাইট এই লিষ্টখনৰ তলৰ বা য'তে আপোনাৰ এই অপশ্যনটো পাব অপশ্যনটোত যদি ক্লিক কৰে আপোনালোকৰ এক্সেল অপশ্যন ডায়লগ বক্সটো খোল খাব য'ত আপোনালোকৰ বিভিন্ন অপশ্যন থাকিব তাৰে এটা অপশ্যন থাকিব ট্ৰাষ্ট চেণ্টাৰ ইয়াত যদি ক্লিক কৰে আপোনালোকে এখন মেনু পাব ইয়াত বিভিন্ন অপশ্যন থাকিব তাৰে ভিতৰত ট্ৰাষ্টেড লোকেশ্যন অপশ্যনটোত যদি ক্লিক কৰে আপোনালোকে চাব পাৰে ইয়াত দেখিছে আপোনাৰ অপশ্যনছ ইয়াত ইউজাৰ লোকেশ্যন তাৰমানে মোৰ পাথটো আছে ওকে মোৰ চি ড্ৰাইভৰ ডেটা ৰমিং মাইক্ৰ'ছফ্ট এক্সেলৰ আণ্ডাৰত আছে এক্সেল ষ্টাৰ্ট ইয়াত কামটো কি কৈছে এক্সেল ডিফল্ট লোকেশ্যন ইউজাৰ ষ্টাৰ্টআপ তাৰমানে মোৰ যদি ABCD এনেকৈ ইউজাৰ আছে মই কোনোবা এটা পাৰ্টিকুলাৰ ইউজাৰ যদি ছেট কৰি দিওঁ তাৰমানে যেতিয়াও এক্সেল খুলিব মোৰ কি হ'ব সেই ৱৰ্কবুকখন বাই ডিফল্ট খোল খাব লাগিব এইটো ইউজাৰ ষ্টাৰ্টআপ আৰু এইটো হৈছে এক্সেল ষ্টাৰ্টআপ তো আপোনাৰ এটা ছেটিং কৰিব পাৰে এনিৱে আপোনাৰ ফোল্ডাৰটো কি হ'ব তেনেহ'লে এক্সেল ষ্টাৰ্ট আপুনি এই পাথত গৈ পাবগৈ আৰু ইয়াত আহি আপোনালোকে নিজৰ ৱৰ্কবুকখন প্লেচ কৰি দিব তেতিয়া আপোনালোকৰ এই কামটো হ'ব ওকে তো সেইকাৰণে আপোনাৰ আনসাৰটো হ'ব কি আনসাৰটো হ'ব এনিৱে অপশ্যন ডি XL ষ্টাৰ্ট ফোল্ডাৰ চ' নেক্সট আপোনাৰ 55 which of the following is not an example of a value 350 is a value May 10 2001 is a value 0.57 is also a value serial number 50771 is not a value it is a serial number 1 2 3 এনেকৈ এইটো serial number হয় okay so next 56 how to restrict the value of a cell so that only whole numbers between 9 and 99 can be entered in a cell তাৰমানে আপোনাৰ কি কৈছে এক্সেল शीट এখনত আছে আপুনি যদি কোনোবা এটা সেলত সেটিং কৰিব বিচাৰে বা হোল এক্সেল शीटতে সেট কৰিব বিচাৰে যে ইয়াত 99 পৰা 9 পৰা 99 ভিতৰতহে ভ্যালু বহাব পাৰিব ইয়াতকে সৰু বা ইয়াতকে ডাঙৰ নোৱাৰে কেনেকৈ কৰিব আপুনি সো আপোনালোকে যদি এক্সেল शीटখন খোলে এক্সেল शीटখনৰ আন্ডাৰত এটা ট্যাব থাকিব ডেটা তাৰ আন্ডাৰত এটা অপচন থাকিব ডেটা ভ্যালিডেশন ঠিক আছে সো ডেটা ভ্যালিডেশনে কি কৈছে আপুনি পঢ়ি চাব পাৰে পিক ফ্ৰম এ লিষ্ট অফ ৰুলছ টু লিমিট দ্য টাইপ অফ ডেটা দ্যাট ক্যান বি এন্টাৰ্ড ইন এ সেল এতিয়া আপুনি কৰিব কেনেকৈ সেই কামটো ডেটা ভ্যালিডেশনত মই ক্লিক কৰিম আৰু ক্লিক কৰাৰ লগে লগে আপোনাৰ এখন উইন্ডো ওলাই আহিব ঠিক আছে ডেটা ভ্যালিডেশন ডায়লগ বক্সটো ওলাই আহিব য'ত আপোনালোকে সেটিংস ইনপুট মেসেজ এইবিলাক থাকিব বাট সেটিংছত আপোনালোকে চাব ভ্যালিডেশন ক্ৰাইটেৰিয়া ওকে ইয়াত আপোনাৰ এলাউ এটা থাকিব ডেটা থাকিব য'ত আপোনাৰ বাই ডিফল্ট এনি ভ্যালু আৰু ডেটাৰ অপশ্যনত বিটুইন বাই ডিফল্ট থাকিব সো মই এই এনি ভ্যালু অপশ্যনটো মই কি কৰিম ক্লিক যদি কৰি দিওঁ আপোনালোকৰ ইয়াত ডেসিমেল কিবা কিবি আছে মই হোল নাম্বাৰটো মই সিলেক্ট কৰিম কাৰণ হোল নাম্বাৰৰ কথা সুধিছে আৰু নেক্সট যোনটো ডেটা অপশ্যনটোত আছিলে বাই ডিফল্ট যোনটো বিটুইন থাকে ইয়াত প্ৰি সেটিংস আছে মই বিটুইনে ৰাখিলোঁ ঠিক আছে তাৰ পিছত মই কি কৰিলোঁ allow whole number between 9 আৰু 99 মই ইয়াত মিনিমাম ম্যাক্সিমামত প্লেস কৰি মেলি যদি মই এতিয়া ওকে কৰি দিও তাৰ পিছত মই যদি হে সেলটোত মই যদি কিবা এটা ভ্যালু দিব চাও which is not within the range that is 100 যদি দিব বিচাৰো 9 আৰু 99 ৰ ভিতৰত নহয় ৰাইট 100 টো তেতিয়া আপোনালোকে এটা এৰৰ মেসেজ পাব দিছে এৰৰ মেসেজটো দিছে this value does not makes the data validation but satisfy the data validation rule okay try a different number but এনেকৈ এৰৰ মেসেজ আহিব সো এখানে আনসাৰটো আপোনাৰ কি আছে পাথ টু হ'ব আপোনাৰ আপুনি যাব দা সেটিংস ট্যাব আন্ডাৰ দা মেনু তাৰমানে মেনুৰ আন্ডাৰত ডেটা আন্ডাৰত ভ্যালিডেশন অপশ্যনটোত আপুনি গৈ এই কামটো কৰিব পাৰে সো নেক্সট আপোনাৰ কোৱেশ্চন নম্বৰ 57 which of the following option is not located in the page setup dialog box সো page setup dialog box আপোনালোকে কেনেকৈ যাব পাৰে বাৰু আপোনালোকে ইয়াত খুলি আপোনালোকে পেজ লেআউট যদি যায় পেজ লেআউটৰ যোনখন মেনু ওলাব তাত আপোনাৰ ইয়াত পেজ সেটআপ থাকিব এই পেজ সেটআপ ডায়লগ বক্সটোৰ তলত এই বাটন এটা থাকে নহয় এনেকুৱা এটা ইয়াত যদি ক্লিক কৰে পেজ সেটআপখন ওলাই যায় ওকে সো পেজ সেটআপখন যদি ওলাইছে ইয়াত যেহেতু ওলাই মেলি আপোনালোকে যদি চাইছে পেজ সেটআপত কি আছে পেজৰ আপোনাৰ যদি সেটিংছত ওৰিয়েন্টেশন পাৰে স্কেলিং পাৰে হনে পেপাৰ সাইজ পেপাৰ কোৱালিটি ফাৰ্স্ট পেজ নাম্বাৰ মাৰ্জিন হেডাৰ ফুটাৰ শীট এইবিলাক আছে হয়নে সো তেনেহলে ইয়াৰ ভিতৰত আপোনাৰ which is not located সুধিছে পেজ ব্ৰেক ভিউ আপুনি পালে জানো ইয়াত পেজ ব্ৰেক ভিউ নেপালো কিন্তু পেজ ওৰিয়েন্টেশন পালো মাৰ্জিন পালো হেডাৰছ এণ্ড ফুটাৰ্ছ পালো এখানে আনসাৰটো হ'ব পেজ ব্ৰেক ভিউ is not located in a page setup dialog box next question selecting the column G and H then choose insert by right clicking what will happen so আপোনালোকে কি হ'ব ইয়াত সব ফাৰ্স্ট থিং আছে যেতিয়াও আপোনালোকে যেতিয়াই নহওক
দুটা কলম GH বুলি কথা নাই আপোনালোকে সাপোজ মই কৈছো ইয়াত মই আপোনাৰ ক্লিক কৰিলো মোৰ এই কলমটো সিলেক্ট হৈ গল ৰাইট মই এটা যদি ৰাইট ক্লিক কৰিলে আপোনালোকে দেখিব ইয়াত এনেকা ৰাইট ক্লিক কৰিলে আপোনাৰ ইয়াত লিষ্টখন ল'ব ইয়াত ইনচাৰ্ট অপচন এটা থাকে হয়নে সো আপোনালোকক খুদিছে যে এই ইনচাৰ্ট বাটনটো যদি আমি প্ৰেছ কৰি দিও কি হ'ব G আৰু H সিলেক্ট কৰি সো দুটা সিলেক্ট কৰাৰ আগতে মই আপোনালোকক এটা কলম সিলেক্ট কৰিলে কি হয় এটো দেখাব ক'ব বিচাৰিছো এটা সিলেক্ট কৰিলো এটো সিলেক্ট হল ৰাইট ক্লিক কৰিলো আৰু মই যদি ইনচাৰ্ট কৰি দিও সদায় এটা নতুন নিউ আপোনাৰ তেনেকে কলম এটা এড হ'ব বা ইনচাৰ্ট হ'ব ঠিক আছে কিন্তু কোড ইনচাৰ্ট হ'ব আপুনি যোনটো কলম সিলেক্ট কৰে সদায় আপুনি যেতিয়া ইনচাৰ্ট কৰে ইয়াৰ লেফট সাইডে তাৰ মানে আপোনাৰ কি হ'ব এই ইয়াত এনেকে এই কলমটো ইপিনে যাবগে ঠিক আছে তাৰ মানে মই কৈছো এটো সিলেক্ট ইয়াৰ এই জায়গাতে এটা নতুন কলম আপোনাৰ ইনচাৰ্ট হৈ যাব আৰু এই কলমটো এপিনে যাবগে তাৰ মানে সদায় সিলেক্টেড কলমৰ লেফট সাইডে আপোনাৰ কলম এটা ইনচাৰ্ট হয় আৰু সিমিলাৰলি আপোনালোকে যদি তেনেকে ৰো এটা ইনচাৰ্ট কৰিবলৈ যায় সদায় আপোনাৰ কি হয় সিলেক্টেড কলমটোৰ ওপৰত এটা নতুন কলম ইনচাৰ্ট হয় আৰু ইয়াত আপোনাৰ লেফট সাইডে এটা ইনচাৰ্ট হৈ যায় ওকে সো এতিয়া কৈছে আপোনাৰ তেনেকে আমি যদি G আৰু H টো যদি সিলেক্ট কৰো যোনটো মই সিলেক্ট কৰিলো হয়নে দুটা কলম সিলেক্ট কৰিছো ৰাইট ক্লিক কৰি মই যদি ইনচাৰ্ট কৰো আপোনালোকে চাব পাৰে ইয়াত মই যেনেকে দুটা কলম সিলেক্ট কৰিছো ইয়াত ফৰ এক্সাম্পল ধৰিবৰ কাৰণে মই কৈছো ইয়াত কিবা এটা মই লিখি দিছো হয়নে আৰু যদি চাই এই ডেটটোৰ আপোনাৰ এটা দুটা কলমৰ পিছত ইয়াত কিবা এটা লিখা আছে হয়নে এতিয়া মই আপোনাৰ দুটা কলম সিলেক্ট কৰিলো আৰু মই ৰাইট ইনচাৰ্ট কৰিলো ইনচাৰ্ট কৰাৰ লগে লগে নেক্সট আপোনালোকে চাওক ইয়াত মোৰ দুটা কলম এড হৈ গল ঠিক আছে কিন্তু কেনেকৈ মই গম পাম এড হল এটো মোৰ আছিল ইয়াত এটা দুটা তিনটা চাৰিটা হয়নে তাৰ পিছত গৈ এটো ওয়াৰ্ড আহি গল তাৰ মানে কি হল মাজত দুটা কলম এড হৈ গল হয়নে এটা কোড এড হল আপোনালোকে সদায় মন কৰিব আমি প্ৰথমতে কোড সিলেক্ট কৰিছিলো GH which is কি হয় আপোনাৰ মই কৈছিল না লেফট সাইডে এড হয় তাৰ মানে কি এই F কলমটোৰ আপোনাৰ ৰাইট সাইডে নতুন দুটা কলম এড হ'ব বুজিছে সো এইটো অপচন দিছে যে টু কলমস will be inserted after column F হয়নে আমি এতে কলো যোনটো আপোনাৰ GH F ৰ পিছত আপোনাৰ কি আহে F ৰ পিছত আপোনাৰ কলম G কলম H আহে তো ইয়াত মই ইনচাৰ্ট কৰাৰ লগে লগে ইয়াৰ লেফট সাইডে যদি ইনচাৰ্ট হয় তাৰ মানে কি F ৰ পাছত আপোনাৰ ইনচাৰ্ট হ'ব হয়নে সো এখানে আনচাৰ্ট হ'ব টু কলম will be inserted after column F it will not be inserted after G not after H not after I okay so next আপোনাৰ question number 59 Which of the following is not a valid data type in Excel? Number, character, label, date and time. আপোনালোকে যদি চাই data type entry যদি কৰিবলৈ হয় আমি সদায় এটো লিষ্টলৈ যাও হয়নে আপোনালোকে যদি চাই number, currency, accounting date, time, percentage, fraction, scientific, text, special, custom এইবিলাক সকলো আছে বাট আপোনালোকে যদি চাই ইয়াত number আছে হয়নে ডেট এন্ড টাইম আছে সো লেবেল ইজ নাথিং লেবেল ইজ টেক্সট তাৰ মানে আপুনি ধৰক সাপোজ মই কলম এনেকে কিবা গ্ৰাফ এটা বনাইছো এই গ্ৰাফটো মই ধৰক লেবেলিং কৰিব বিচাৰিছো বলে ৰেইনফল গ্ৰাফ বা এনেকে কিবা এটা এনেকে মই লেবেলিং কৰিব তো আলটিমেটলি টেক্সট আৰু নাম্বাৰে হয় লেবেল ওকে সো এটো আপোনাৰ হয় এটো হয় বাট ক্যাৰেক্টাৰটো কেতিয়াও আপুনি নট এজ এ ডেটা টাইপ আপুনি ইয়াত কেতিয়াও ক্যাৰেক্টাৰটো নাপায় ওকে সো কাৰণে আনসাৰটো হ'ব অপচন নম্বৰ বি ক্যাৰেক্টাৰ ইজ নট এ ভ্যালিড ডেটা টাইপ ইন এক্সেল সো নেক্সট কোৱেশ্চন নম্বৰ 60 ইউ ক্যান অটো ফিট দ্য উইডথ অফ দ্য কলম বাই সো আপোনালোকে ইয়াত যদি চাই এখন এক্সেল শীটত অটো ফিট বুলি কৈছে ৰাইট আপোনালোকে দেখিছে ইয়াত মই MCQ এড কোৱেশ্চনস একদম ধুনিয়া আছে যোনটো ওয়াৰ্ড আছে একদম পুৰা ধুনিয়া আছে আপোনাৰ সেলটোত ফিট হৈ আছে বাট ইয়াত যদি চাই মই এটা ওয়াৰ্ড লেংথ ওয়াৰ্ড এটা লিখিলো যোনটো অলপ দীঘল ঠিক আছে ওয়াৰ্ডটো আপোনালোকে যদি চাই মোৰ এই সেলটোতকে বাহিৰ ওলাই গৈছে হয়নে সো আপোনাৰ মই গুটি যদি এটো নিচিনা যদি মই এটো কৰিবলৈ হয় মই কি কৰিম মই সদায় আপোনাৰ যেতিয়া এক্সেল শীটত কিবা এন্ট্ৰি কৰিবলৈ থাকিব এনেকে প্লাস চিন এটা ওলাই থাকে ৰাইট কাৰ্সৰটো জায়গাত তো আপোনালোকে যদি গৈ এই প্লাস চিনটো যদি গৈ যোনটো সপোজ এটা মোৰ এই সেলটো অটো ফিট কৰিব লাগে মই ইয়াত যদি গৈ প্লাস চিনটো এনেকে আনো ইয়াত পাতলা নিচিনা এনেকে প্লাস চিনটা হ'ব ইয়াত মই যদি আপোনাৰ ডাবল ক্লিক কৰি দিও তেতিয়া আপোনালোকৰ ৰিজাল্টটো কি হ'ব সক ৰিজাল্টটো হ'ব ইয়াত আপোনালোকে দেখিছে এটো হৈ যাব দেখিছে এটো যেনেকৈ আপোনাৰ আছে ইয়াত অটো ফিট গুটে ওয়াৰ্ডটো ধুনিয়া আছে ফিট হৈ গল দেখিছে ই অটোমেটিক্যালি কি হল এক্সটেন্ড হৈ গল সো এটো মই কেনেকৈ কৰিলো মই কি কৰিলো ডাবল ক্লিকিং অন দা কলম নেম অন দা কলম হেডাৰ নো ডাবল ক্লিকিং অন দা সেল পইন্টাৰ ইন ওয়াৰ্কশীট নো ডাবল ক্লিকিং অন দা কলম ৰাইট বৰ্ডাৰ অন দা কলম হেডাৰ হয়নে তাৰমানে মই যোনটো কলম আছিল সেই কলম হেডাৰৰ ৰাইট বৰ্ডাৰত মই ডাবল ক্লিক কৰি দিয়াৰ লগে লগে এটো অটো ফিট হৈ যায় সো এখানে আনসাৰ হ'ব অপচন নম্বৰ সি আৰু ডাবল ক্লিক অন দা কলম লেফট বৰ্ডাৰ যদি কৰে লেফট বৰ্ডাৰত কৰিলে আপোনাৰ ইটো সেল হে ডাঙৰ হ'ব এটো নহয় ওকে এখানে আনসার হবে অপশন নাম্বার সি ডাবল ক্লিকিং অন দা কলম রাইট বর্ডার অন দা কলম হেডার ভিডিওটো চোৱাৰ বাবে ধন্যবাদ লগ পাম নেক্সট সেশনত টু ওয়াচ মোর ভিডিওস ক্লিক অন দা ভিডিও লিংকস আৰু চেনেলটো এতিয়াও সাবস্ক্ৰাইব নাই কৰা যদি সাবস্ক্ৰাইব কৰক